হয় নিশ্চয়কৈ আচলতে যোৰহাট জিলাত বন বিভাগে জধে মধে ভোগদৈ নদীত বালি ঘাটৰ আচলতে আৱণ্টন দিয়াৰ ফলত জনজীৱনৰ প্ৰতি কেনেধৰণে ভাবুকি সৃষ্টি হৈছে তাৰ প্ৰথমতে মই দৃশ্যটো দেখাব বিচাৰিছোঁ ভোগদৈ নদীত মইনী ভোগদৈ নদীত আচলতে যি বালি খননৰ কাৰণে বন বিভাগে যি যিদৰে অনুমতি দিছে তাৰ ফলত কেনেদৰে ভোগদৈ এইদৰে বক খান্দি আচলতে কিদৰে কি অৱস্থা কৰিছে আপুনি চাওক প্ৰথমতে কেনেকুৱা এক পৰিৱেশৰ সৃষ্টি কৰিছে প্ৰবাহিত নৈখনক বাধা প্ৰদান কৰি কেনেদৰে জে চি বি লগাই দৈনিক প্ৰায় শাম পাৰৰ যোগেদি আচলতে ইয়াৰ পৰা বালি উঠাই লৈ যায় আৰু কেনে এক ভয়াৱহ পৰিস্থিতি সৃষ্টি কৰিছে যাৰ ফলত ইয়াৰ স্থানীয় যিসকল লোক তেওঁলোক অতিষ্ঠ হৈ পৰিছে ইয়াত যিহেতু এটা কথা ক'বই লাগিব যে এই বালিখনৰ জধে মধে জে চিবি লগাই বালি খনৰ ফলত আচলতে কেইবাজনো যুৱকে এই যিবিলাক দ গাঁ আঁতত পৰি মৃত্যু আঁখৰি ল'বলগীয়া হৈছে তেনে যোৰহাটত যি ধৰণে ঘটনা ঘটিত হৈছিল ঠিক একে ঘটনা মৰিয়নিত এনেধৰণৰ বালিঘাটৰ কাৰণে সংঘটিত হৈছিল কিন্তু তাৰ পাছতো বনভাগৰ গা লৰা নাই ইটোৰ পাছত সিটো বালিঘাট অনুমোদন দি আহিছে কিন্তু এই মুহূৰ্তত যি মৰিয়নিৰ দিছ যি চাহ বাগিচাৰ সমীপৰ যিটো বালিঘাট আছে আছে এই বালিঘাটটোত আচলতে এনেদৰে বালি খননৰ ফলত জল জীৱনৰ প্ৰতি ভাবুকি সৃষ্টি হৈছে ইয়াত যিহেতু ফলক কিছুমান দেখিবলৈ পোৱা গৈছে নদীত গা ধোৱা নিষেধ বা ডেঞ্জাৰ বুলি লিখি থোৱা আমি ফলক দেখিছোঁ কিন্তু এটা কথা ক'ব লাগিব যে এই যি এনে এনেদৰে বালি খননৰ ফলত আচলতে যিসমূহ অসম সমস্যাৰ সন্মুখীন হৈছে তাক লৈ এই মুহূৰ্তত ডিচৈ বাগানৰ লোকসকলে আচলতে প্ৰতিবাদ সাব্যস্ত কৰিছে কাৰণ তেওঁলোকৰ যিহেতু এই এই নদীখনে তেওঁলোকৰ জীৱন যিহেতু তেওঁলোকে ইয়াৰ পানী খাই এই পানীত তেওঁলোকে গা ধুৱে আৰু এই পানীৰ পৰাই তেওঁলোকে পানী সেৱন কৰে আৰু কিন্তু এতিয়া এতিয়া এই বালি খননৰ ফলত আচলতে এই তেওঁলোকৰ স্বাভাৱিক জীৱন ব্যাহত হৈ গৈছে আৰু খুব খুব প্ৰকাশ কৰিছে নদীৰ পাৰত আহি তেওঁলোকে আচলতে প্ৰতিবাদ সাব্যস্ত কৰিছে মই বাইদেউ আপোনালোকৰ কেনেকুৱা সমস্যা হৈছে এই বালি ঘাটটোৰ কাৰণে আপোনালোকৰ একদম বৰ ভয় লাগিছে আৰু এতিয়া ভয় লাগিছে আমি আঠ ঘণ্টা ডিউটি কৰো বাগানত এতিয়া সৰু সৰু লৰা ছোৱালী বিলাক গা ধুবলৈ আহে স্কুলৰ পৰা এইটো কাৰণে বন্ধ কৰিব লাগে এইটো নহলে আমি আৰু

বন বিভাগে যধে মধে আৱণ্টন দিছে আৰু আপোনালোকৰ যথেষ্ট সমস্যা দেখিছোঁ কি ক'ব এই গোটেই ঘটনাটোক লৈ এতিয়া মই ক'বলৈ গ'লে আমাৰ বাগিচা সংঘলৈ আৰু বিশ্ববাসী ৰাইজলৈ মই আমাৰ এটাই সিদ্ধান্ত মানে এই বালিমহল মানে বন্ধ হ'ব লাগে যদি কেনিবাকৈ যদি বন্ধ নহয় আমি উচিত উচিত ব্যৱস্থা ল'ম আমাৰ আপোনালোকে বাহিৰলৈ কথা পাতিছেনে বন বিভাগৰ কথা পাতিছেনে বন বিভাগৰ লগত কথা পতা হৈছিলে কিন্তু তেখেতে কৈছে যে এখন হেৰি লিখি দিবলৈ কৈছে আপোনাৰ স্মাৰণ পত্ৰ এখন দিবলৈ কৈছে আৰু সেই স্মাৰণ পত্ৰখনত মানে যিখিনি মানে আপোনালোকৰ হেৰি আছে সেইখিনি গোটেইখিনি দিবলৈ কৈছে ইমানেই কৈছে আৰু বেলেগ একো নাই কোৱা কিন্তু এনেদৰে যে ঘাট আৱণ্টন দিয়াৰ ফলত ৰাইজৰ দুখ দুৰ্গতি হৈছে বা পানী যে খাব নোৱাৰে বা মানুহৰ যে জীৱনৰ প্ৰতি ভাবুকি আহিছে এই কথাখিনি আপুনি অৱগত কৰিছে নে তেওঁ কি কয় তেতিয়া তেতিয়া তেওঁ কৈছে যে আমি তাৰ তাৰ বিষয় লৈ আমি এটা আলোচনা কৰিম যদি ৰাইজে ৰাইজে মানে বিশুদ্ধ পানী খোৱাৰ মানে কিবা দুখ হৈছে তাৰ তাৰ বিষয়ে আমি আলোচনা কৰিম বুলি কৈছে নিশ্চয়কৈ আচলতে বন বিভাগৰ ফালৰ পৰা তেওঁলোকক স্মাক পত্ৰ প্ৰদান কৰিবলৈ কৈছে বা ইয়াৰ যিখিনি সমস্যা হৈছে অৱগত কৰিবলৈ কৈছে কিন্তু অতি তাৎপৰ্যপূৰ্ণ বিষয় যে দুই তিনি বছৰ আগলৈকে ভোগদৈত এটা বালিঘাট আচলতে আমন্ত্ৰণ দিয়া নাছিলে ইয়াত এলটমেণ্ট দিয়া অনুমোদন দিয়ে এটা এটা কামৰ এগেনষ্টত বালিঘাটবিলাক আচলতে আমন্ত্ৰণ দিয়ে কিন্তু যধে মধে দিছে ইতিমধ্যে এই যি মৰিয়নি যি দেখিছে আপুনি যি ভোগদৈ নদী নদী দেখিছে ইয়াত কমেও কমেও ইয়াত কমেও কিমানটা ঘাট ঘাট আছে গম গম পায় নেকি কিমানটা ঘাট ইতিমধ্যে বন বিভাগে ইয়াত আমন্ত্ৰণ দিছে আমাৰ ঘাট কবলৈ গলে দুখন আছে এইটো দুখন আছে আগলৈও আছে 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 মানে চাৰি পাঁচটা মান ঘাট ঘাট আছে মানে আমাৰ দুখন নহয় ঘাট কবলৈ গলেও হব পাঁচশ মান পাঁচখন হব দূৰৰ দূৰে আছে এইকেইটা ঘাট নিশ্চয় তাৎপৰ্যপূৰ্ণ মই এইটো মুহূৰ্তত ক'ম যে প্ৰায় পাঁচটামান ঘাট আছে এই এক দুই কিলোমিটাৰ ব্যাসৰ ভিতৰতে পাঁচটাকৈ ঘাট আচলতে কেনেদৰে আমোদন দিছে আৰু যিহেতু এটা কথা সেউজ প্ৰাধিকৰণে এটা কথা ঘোষণা কৰি থৈছে যে গিবৰ অভয়াৰণ্য নিচেই সময় পৰে গিবন অভয়াৰণ্য আছে আৰু এইটো সম্পূৰ্ণ আচলতে খুব স্পৰ্শকাতৰ অঞ্চল প্ৰাকৃতিকভাৱে খুব স্পৰ্শকাতৰ অঞ্চল ইয়াত আচলতে কোনোপধ্যেই বালিঘাট অনুমোদন দিব নোৱাৰে কিন্তু এনে অৱস্থাত কেনেধৰণে এই বালিঘাটসমূহ যি বইনা আঞ্চলিক বন বিষয়া বা হওক বা যোৰহাটৰ যিগৰাকী বন বিষয়া কেনেদৰে অনুমোদন দিছে বা কেনেদৰে আমোদন দিছে তাক লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে আৰু এই কাৰ্যৰ ফলত যে জনজীৱনৰ প্ৰতি ভাবুকি সৃষ্টি হৈছে যুৱকসকল যুৱকে যে মৃত্যু কাষ কৰি ল'বলগীয়া হৈছে তাক লৈ এতিয়া শংকিত হৈ পৰিছে আৰু এনেদৰে দেখিছে এই বালিঘাটৰ বিৰুদ্ধে এতিয়া ৰাইজে আহি নিজে আচলতে নদীত এনেদৰে নদীৰ কাষত আহি এতিয়া প্ৰতিবাদ সাব্যবস্ত কৰিব